हे दोस्तों वेलकम टू माय यूट्यूब चैनल। दोस्तों आजिर भिडिओটো आपनार कारणे अलप बेलेग धৰণৰ হবলৈ গৈ আছে ন মোক বহুতে সুধি থাকে যে ভাই তো এনেকৈ এইচডি থাম্বনেল বনোৱা কেনেকে। একচুয়ালি মই ভিডিওটো বনাব খোজা নাছিলো তো আকৌ ভাবিলো যে না ভিডিওটো বনাই দিও ভিডিওটোৰ দ্বাৰা আপোনাৰো সহায় হ'ব আৰু বেলেগৰো সহায় হ'ব। তো আজি মই হেতু জনাম যে আপুনি অতি সহজে এইচডি থাম্বনেলটো কেনেকে বনাব পাৰে। তো বলক আজি ভিডিওটো স্টাर्ट কৰো। কিন্তু তাৰ আগতে যদি কোনোবাই মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তো প্লিজ সাবস্ক্রাইব কৰি দিব আৰু লগতে নোটিফিকেশন বেল আইকনটো অপেন কৰি দিব। তো ব্লগ আজি ভিডিওটো স্টার্ট কৰো। তো প্ৰথমতে আপুনি প্লে ষ্টৰৰ পৰা এটা এপ ডাউনলোড কৰি ল'ব। এইটো নাম হ'ল পিক্সেল লেব। এই পিক্সেল লেবটো ডাউনলোড কৰি ল'ব, ওপেন কৰি ল'ব। ওপেন কৰি লোৱাৰ পিছত আপুনি এইটো ইয়াত এনেকা আহিব। তাৰ পিছত আপুনি এইটো ডিলিট কৰি দিব। ডিলিট কৰি দিয়াৰ পিছত আপুনি থ্ৰী ডটত ক্লিক কৰিব। থ্ৰী ডটত ক্লিক কৰাৰ পিছত ইমেজ সাইজত ক্লিক কৰিব। ইমেজ সাইজত ক্লিক কৰাৰ পিছত কাস্টমত ক্লিক কৰিব। তাৰ পিছত ইউটিউব থাম্বনেইলত ক্লিক কৰিব। তাৰ পিছত ওকে কৰি দিব। তাৰ পিছত আপোনাৰ থাম্বনেইলৰ সাইজটো হৈ যাব। এতিয়া আপোনাৰ ইয়াত এটা ইমেজ লগাব লাগে আপোনাৰ গ্যালাৰীৰ পৰা। আপুনি মানে কোনটো ইমেজ ৰেডি কৰি ৰাখিছে এনেকৈ ষ্টিকাৰ বনাব লাগিব। এক ষ্টিকাৰ বনাৰ পিছত এইটো কি কৰি দিব। তাৰপিছত ওকে মাৰি দিব। তাৰপিছত মই সাইজটো বনাই ল'ব অলপ ধুনীয়াকৈ। সাইজটো বনোৱাৰ পিছত এনেকৈ বহাই দিব ঠাইত ধুনীয়াকৈ বহাই দিয়াৰ পিছত এতিয়া আপুনি ইয়াত কিবা কিবি লিখিব লাগিব। সেইকাৰণে আকৌ প্লাছত ক্লিক কৰিব। প্লাছত টেক্সটত ক্লিক কৰিব। টেক্সটত ক্লিক কৰাৰ পিছত ইয়াত হাউ টু মেক এইটো এটা লাইন দি দিব। তাৰপিছত ইয়াত আপুনি বহাই দিব। তাৰপিছত আপুনি ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপুনি ইয়াত কালাৰ সাইজ পেন্ডিং এইবোৰ পাব। আপুনি ইয়াত ফন্টত ক্লিক কৰিব। ফন্টত ক্লিক কৰাৰ পিছত আপুনি ইয়াত কালাৰ সাইজটো মানে আপোনাৰ আখৰৰ ষ্টাইলটো এনেকৈ দিব পাৰে। আপোনাৰ ইচ্ছা মতে দিব পাৰে। তাৰপিছত কি কৰিব, এইটো বেকগ্ৰাউণ্ডটো লগাব লাগিব। তাৰপিছত বেকগ্ৰাউণ্ডটো ক্লিক কৰিব, এনেকৈ কৰি দিব। তাৰপিছত এইটো আপুনি যেনেকৈ আছে তেনেকৈ দিব পাৰে হাউ টু মেক। তাৰপিছত আপুনি কি কৰিব, এইটো পিক্সাৰত নাইবা আখৰটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপুনি ইয়াত মিডিলত যিটো চিহ্ন আছে তাত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত শেপছত ক্লিক কৰিব। তাৰপিছত আপুনি ইয়াত এইটো এনেকৈ ডাঙৰ কৰি ল'ব। ডাঙৰ কৰি লোৱাৰ পিছত এইটো ওকে মাৰি দিব, ৰাইট টিক মাৰি দিব। তাৰপিছত এইটো এনেকৈ অলপ ঘূৰাই ল'ব। ঘূৰাই লোৱাৰ পিছত আপুনি ইয়াত ধুনীয়াকৈ বহাই দিব। তাৰপিছত কি কৰিব, ইয়াত গো বেকত ক্লিক কৰিব, টু বেক। তাৰপিছত এনেকৈ হৈ গ'ল। এতিয়া আপুনি ইমেজটো মানে ধুনীয়াকৈ বহাই দিব এনেকৈ। তাৰপিছত কি কৰিব, আকৌ ইয়াতে ক্লিক কৰিব, আখৰতে ক্লিক কৰিব। তাৰপিছত আকৌ শেপছত ক্লিক কৰিব। তাৰপিছত এতিয়া আপুনি কালাৰটো চেঞ্জ কৰিব। কালাৰটো ইয়াত আপুনি দিব পাৰে যিকোনো। তাৰপিছত এইটো আকৌ এনেকৈ ডাঙৰ কৰি ল'ব। ডাঙৰ কৰাৰ পিছত আকৌ ৰাইট চিহ্ন ক্লিক কৰিব। তাৰপিছত আকৌ আপুনি এইটো এনেকৈ ধুনীয়াকৈ বহাই ল'ব। ধুনীয়াকৈ বহাই লোৱাৰ পিছত এনেকৈ ধুনীয়াকৈ ইয়াত এক্টিভ কৰি দিব। তাৰপিছত এইটো আকৌ টু বেকত ক্লিক কৰিব। তাৰপিছত এতিয়া কি কৰিব, আকৌ মানে এইটো হাউ টু মেকত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপুনি তলত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এইটো আপুনি কপি বুলি ক্লিক কৰি দিব। কপি এইটো বেলেগ লাইন হৈ যাব। তাৰপিছত এতিয়া আপুনি বেক মাৰি দি পিনে ইয়াত হাউ টু মেক হৈ গ'ল। এতিয়া লাগে এইচডি প্ৰ থাম্বনেল। এইচডি প্ৰ থাম্বনেল THUMBNAIL থাম্বনেল হৈ গ'ল। এতিয়া আকৌ ওকে ক্লিক কৰিব। এটা আপুনি এটা কাম কৰিব, এইটো এক লাইনত নিদিয়ে, ইয়াত প্ৰ দি পিনে এইটো কাট লগাই দিব তলত আৰু এইটো ওপৰত মিডলত দি দিব। এনেকৈ বহাই দিব।
আৰু ইয়াৰ আপুনি বেকগ্ৰাউণ্ডটো নোহোৱা কৰি দিলে মানে ভালে লাগিব নেকি বেকগ্ৰাউণ্ড নোহোৱা কৰি দিব আপুনি আৰু টু মেক HD Pro Thumnail তো মই এইটো চিম্পলত দেখালোঁ আপুনি আৰু কিবা কিবি লিখিব পাৰে মই এইটো জাষ্ট আপোনাক দেখাবৰ কাৰণে এনেকুৱা লগালোঁ আৰু হৈ যোৱাৰ পাছত আপুনি ইয়াৰ ওপৰত ক্লিক কৰিব আৰু তাৰপিছত সেভ এজ ইমেজত ক্লিক কৰিব তাৰপিছত আপুনি ইয়াত কাষ্টমত ক্লিক কৰিব কাষ্টমত ক্লিক কৰাৰ পিছত ইয়াত লো মিডিয়াম হাই ভেৰি হাই আল্ট্ৰা আপুনি আল্ট্ৰাত ক্লিক কৰিব তাৰপিছত সেভ টু গ্যালাৰীত ক্লিক কৰি দিব সেভ টু গ্যালাৰীত ক্লিক কৰাৰ পিছত আপোনাৰ ফটোটো ইমেজটো সেভ হৈ গ'ল